নমস্কাৰ টিপছ অফ মৃদুললৈ স্বাগতম জনাইছো বহুতে হয়তো জানিব বিচাৰে ক্ৰিয়েটিভ কমন ভিডিও সমূহ আনি নিজৰ চেনেলত আপলোড যদি কৰা হয় তাৰ ওয়াচ টাইমটো কাউন্ট হ'বনে ইউটিউবে কাউন্ট কৰিবনে বা আপুনি ধৰক যেতিয়া ওয়াচ টাইম 4000 ঘণ্টা হৈ গ'ল সাবস্ক্ৰাইবাৰ আপোনাৰ 1000 হৈ গ'ল আপুনি তেতিয়া মনিটাইজেৰ কাৰণে এপ্লাই কৰিব পাৰিবনে এই কথাটোকে মই আজি ক'বলৈ আহিছো আপোনালোকৰ আগত প্ৰথম কথা হল আপুনি ক্ৰিয়েটিভ কমন ভিডিওটো আনি ডাউনলোড কৰিলে আৰু আনি আপোনাৰ নিজৰ চেনেলত আপলোড কৰি ললে তাৰ যেটো ওয়াচ টাইম হ'ব হেতু কাউন্ট হ'ব ইউটিউবে কাউন্ট কৰিব আৰু যেতিয়া 4000 ঘণ্টা হৈ যাব আপোনাৰ চেনেলটোৰ ওয়াচ টাইম তেতিয়া আপুনি আৰু এফালে 1000 সাবস্ক্ৰাইবাৰ হৈ যাব তেতিয়া আপুনি মনিটাইজেৰ কাৰণে আপুনি এপ্লাই কৰিব যেতিয়া মনিটাইজেৰ কাৰণে এপ্লাই কৰিব আপুনি হুবহু বেলেগৰ চেনেলৰ পৰা অনা ভিডিওটো আপোনাৰ চেনেলত দিয়া আছিল তেতিয়া আপুনি মনিটাইজেৰ কাৰণে এপ্লাই কৰিলে তেতিয়া আপোনাক ৰিউজ কন্টেন্ট বুলি কৈ আপোনাৰ হে এপ্লাইটো ৰিজেক্ট কৰি দিব অৰ্থাৎ আপোনাৰ চেনেলটো মনিটাইজ নহব কিন্তু হোৱাৰ এটা চান্স আছে হে চান্সটো এনেকুৱা ধৰণৰ যদি আপুনি ক্ৰিয়েটিভ কমন ভিডিওবোৰ আনি আপোনাৰ নিজৰ ক্ৰিয়েটিভিটি দেখাব পাৰে তেখেতৰ ভিডিওটো আনিলে বা ভয়েসও আনিলে তাৰ মাজে মাজে আপুনি নিজে উলালে বা তেখেতৰ ভিডিওটো ভাল হৈছে বেয়া হৈছে তেওঁৰ গুণাগুণৰ বিষয়ে ব্যাখ্যা কৰিলে আপোনাৰ নিজৰ ভয়েস ভ্যালু দিলে নিজৰ ভিডিও ভ্যালু দিলে হা এনে ধৰণে যেতিয়া আপুনি কৰিব তেতিয়া হেতু এটা আপোনাৰ ক্ৰিয়েটিভিটি সোমাই থাকিব আৰু ইউটিউবে হেতু এপ্ৰুভ কৰিব তেতিয়া আপোনাৰ চেনেলটো ৰিজেক্ট নকৰে যদিও আপোনাৰ ক্ৰিয়েটিভ কমন ভিডিও তাত থাকে বা হেতু ৰিউজ কন্টেন্টটো থাকে হেতু ঠিক ৰিউজ কন্টেন্ট বুলি নধৰি আপোনাৰ চেনেলটো মনিটাইজ কৰি দিব কিন্তু এখিনতে মই কওঁ এটা কথা আজি ধৰক মই এতিয়া এটো ভিডিও বনাই আছো এই ভিডিওটো মোৰ মন গল ইউটিউব ষ্টেন্ডাৰ্ড লাইসেন্সখন মই নিদি ক্ৰিয়েটিভ কমন লাইসেন্স দিও মানে মোৰ ভিডিওটো কোনোবাই নি কৰবাত শেয়াৰ কৰিব পাৰে বা ইউটিউবতো দিব পাৰে এনে ধৰণে মই ক্ৰিয়েটিভ কমন লাইসেন্সখন মই তাত ক্লিক কৰি দিলো ঠিক আছে বহুত দিন চলি গল এটা সময়ত মোৰ মাইন্ডসেটটো বদলি হৈ গল মই চিন্তা কৰিলো যে এই ভিডিওটো তেতিয়া মই ক্ৰিয়েটিভ কমন কৰি সকলোকে বিলাই দিব পৰা কৰি আছিল আৰু বেলেগৰ চেনেলত দিব পৰা সুবিধাটো মই কৰি দিছিলো কাৰণ মই কপিৰাইট নিদিও বুলি মই কৈ থলো বা কপিৰাইট ক্লেম মই নকৰো বুলি কৈ থলো আৰু এতিয়া মোৰ মনটো বদলি হল আৰু মই চিন্তা কৰিলো যে ইউটিউব ষ্টেন্ডাৰ্ড লাইসেন্স কৰিম কাৰণ মোৰ হয়তো মনটোত কেতিয়াবা বেয়া লাগিব পাৰে যে মোৰ ভিডিওটো মোৰ চেনেলত কম ভিউজ আহিছে আৰু কাৰোবাৰ চেনেলত মোৰ ভিডিওটো নি আপলোড কৰিছে আৰু তাত বহুত বেছি ভিউজ আহিছে তেতিয়া হয়তো মোৰ মনটো বেয়া লাগিব মই ইউটিউব ষ্টেন্ডাৰ্ড লাইসেন্স কৰি দিলো আৰু তেতিয়া যিজন মানুহে তাত আপলোড কৰি থৈছে মোৰ ভিডিওটো নি তেতিয়া মই তেওঁক কপিৰাইট ক্লেম লগাব পাৰিম কপিৰাইট ষ্ট্ৰাইক মাৰিব পাৰিম এটো এটা বৰ ডাঙৰ কথা গতিকে ইউটিউবে ভাবো আমাক হেতু পিছত বদলাবলৈ নিদি টু ডিজেবল কৰি থৈ ভাল নেকি এবাৰে এটো সিলেক্ট কৰিব পাৰে পিছত আৰু সিলেক্ট কৰিব নোৱাৰে যদি মাইন্ডসেটটো যদি বদলি হৈ যায় মনটো যদি মোৰ বদলি হৈ যায় মই আকৌ বদলাই লৈ হেতু আপোনাক কপিৰাইট মাৰিব পাৰিম গতিকে এই সুবিধাটো ইউটিউবে যদি আমাক কৰি দিয়ে বলে এবাৰে সিলেক্ট কৰিবলৈ দিয়ে তেতিয়া আৰু আমি দ্বিতীয়বাৰ আকৌ বদলাব নোৱাৰিম এনেধৰণৰ ভিডিওবোৰ যদি চাই আপোনালোক উপকৃত হৈছে তেনে হলে আপোনালোকে মোৰ ইউটিউব চেনেলটো লাইক কমেন্ট শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো আৰু যি সকলে মোৰ ফেসবুক পেজত চাই আছে লাইক বুটামটো টিপি ফলো কৰিবলৈ নাপাহৰিব অন্যটা দিনত অন্যটা ভিডিওলৈ মই আকৌ আহিম আজিলৈ ধন্যবাদ